এই 10টা লোকসভা আমাৰ এই বৰপেটা লোকসভা সমষ্টি 10টা সমষ্টি তাত বিভিন্ন ধৰণে এটা কৰবাত প্ৰতিযোগিতা হৈছে কৰবাত আমি আপত আছো কৰবাত পনিভূষণ চৌধুৰী ডাঙৰিয়া আপত আছে এতিয়া কৰবাত 8 ৰাউণ্ড শেষ হৈছে কৰবাত 7 ৰাউণ্ড ইয়াতে এতিয়া 11 ৰাউণ্ড শেষ হৈ 12 ৰাউণ্ডলৈ গ'ল গতিকে যিটো দেখিছোঁ ৰাইজে যেনে ধৰণে মানে ভাবিছিলোঁ আশা কৰিছিলোঁ ঠিক তেনেধৰণে ভোটদান হৈছে এতিয়া অপেক্ষা গধূলিলৈ একেবাৰে শেষত কাৰণ 15 ৰাউণ্ড 16 ৰাউণ্ডলৈ যাবগৈ গতিকে শেষতহে গ'ব পাৰিম কিন্তু পৰিৱেশটো খুব যথেষ্ট ভাল আৰু খুব আমি আশাবাদী বৰপেটা লোকসভা সমষ্টিলৈ পৰিৱেশ খুব ভাল লাগিছে চাওক দুদিনমান আগত এক্সিট পলেৰে গোটেই একেবাৰে অলপ বেলেগ ধৰণৰ এটা পৰিৱেশ তৈয়াৰ কৰিব খুজিছিলে কিন্তু এতিয়া মানুহৰ অন্তৰাত্মাত জিকুৰা জুই জ্বলি আছিলে বিভিন্ন ধৰণে এই চৰকাৰখন অহাৰ পিছত যি ধৰণে মানুহক বিভিন্ন ধৰণে মূল্য বৃদ্ধিয়ে কওক কৰৰ বুজাই কওক বিভিন্ন কথাৰে মানুহক মানে ৰামটাঙোন খুদাই আছিলে আৰু তাৰ মাজতে আকৌ ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি এইবিলাকৰ পৰা মানুহে পৰিত্ৰাণ পাব বিচাৰিছে সংবিধান ৰক্ষা কৰিব বিচাৰিছে গতিকে ৰাইজে এই যি এক্সিট পলৰ এগেইনষ্টে গৈ পেলাই এতিয়া আমি দেখিছোঁ যে সৰ্বসাধাৰণ প্ৰতিটো স্তৰৰ ৰাইজে গোটেই ভাৰতবৰ্ষত বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিছে তাৰ কাৰণে এতিয়া সমানে সমানে সকলোতে এন ডি এৰ লগত ইণ্ডিয়াৰ এটা টক্কৰ চলিছে গতিকে এইটোৱেই এটা মানে ইংগিত যে ৰাইজে ক'ৰবাত নহয় ক'ৰবাত এই জুমলাৰ চৰকাৰৰ পৰা অলপ পৰিত্ৰাণ বিচাৰিছে 10টা বছৰ ৰাইজে দিলে মিথ্যাচাৰৰ বাহিৰে বেলেগ একো ৰাইজে নাপালে গতিকে এই পৰিৱেশটো যিটো দেখিছোঁ যিটো ট্ৰেণ্ড দেখি আছোঁ এতিয়া বৰ্তমান গতিকে এক্সিট পলতকৈ একেবাৰে বিপৰীত ওলোটা এটা ট্ৰেণ্ড দেখিছোঁ গতিকে ৰাইজৰ কাৰণে ভাল হওক দেশত মূল্যবোধৰ ৰাজনীতি হওক দেশখনৰ উন্নতি হওক সৰ্বসাধাৰণ জনসাধাৰণৰ উন্নতি হওক সেইটোৱে বিচাৰিছোঁ অসমত কিমানখন আসন পাব বুলি মোক সোধে মই সদায় আপোনালোকে জানে বহুদিন ধৰি কংগ্ৰেছ ৰাজনীতিৰ লগত জড়িত হৈ আছোঁ আৰু এটা বস্তু সদায় শিকিছোঁ যে গণতন্ত্ৰত এই যি সংবিধানৰ এই আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ গণতান্ত্ৰিক ব্যৱস্থাটো হ'ল ৰাইজ হ'ল ৰজা এতিয়া ৰাইজে নিৰ্ধাৰণ কৰিছে ভোটৰ যিটো এটা পেটাৰ্ণ দেখিছোঁ গতিকে ৰাইজে যি ধৰণে আশীৰ্বাদ কৰি যিমান এতিয়া ছিট এইটো ৰাইজৰ হাতত ই ভি এমত বন্দী হৈ আছে এতিয়া মই এইটো ধৃষ্টতা কৰি নকওঁ যে আমি ইমানটা ছিট পাম আমিতো আৰু মানে কি কয় এইটো ৰাজনীতিৰ হেৰি এইটো কি গণনা কৰি থকা মানে এই আমাৰ যি চাওক ই ভি এম বেয়া ভাল এইটো আমি কোৱা কথা নহয় সামগ্ৰিকভাৱে এইটো ৰাইজৰ মাজত উচ্চাৰিত হৈ থকা এটা কথা গতিকে এই ই ভি এমৰ কথা লৈ পেলাই চাওক গোটেই ৰাইজে কেতিয়াবা কেতিয়াবা প্ৰশ্ন উত্থাপন কৰে গতিকে ৰাইজৰ কথাবিলাকতো আমি ৰাজনীতি কৰা ব্যক্তি এই কথাবিলাক আমি চিন্তা চৰ্চা কৰিব লাগিব গতিকে যিহেতু টক্কৰ হৈছে নিৰ্বাচনৰ শেষলৈ গতিকে আৰু এটা ভাল হ'ল কি এই যে এক্সিট পোলে যি ধৰণে এটা পৰিৱেশ তৈয়াৰ কৰিলে আমাৰ সকলো মানুহ 17C ফৰ্ম লৈ পেলাই সকলো সজাগ হ'ল ই ভি এম লৈ পেলাই আমাৰ সকলো সজাগ হ'ল গতিকে সজাগ হ'ল সচেতন হ'ল আমাৰ কাৰণে ভাল হ'ল সেইটো কথাৰ কাৰণে গতিকে সকলো ঠিকমতে গৈ আছে এতিয়া ৰাইজে এই গোটেই কথাত গণতান্ত্ৰিক ব্যৱস্থাত মই আকৌ কৈছোঁ ৰাইজ হ'ল ৰজা ৰাইজে আশীৰ্বাদ দিলে নিশ্চয়কৈ আমাৰ ফলাফল যথেষ্টখিনি ভাল হ'ব আগতকৈ